লাখ লাখ শিক্ষিত যুবক যুৱতীসকলৰ বাবে লৈ আহিছোঁ এটা ভাল খবৰ, এটা ডাঙৰ খবৰ। এতিয়াৰে পৰা আপুনি ইংৰাজী আৰু হিন্দীতেই নহয় নিজৰ ভাষাটো দিব পাৰিব এছএছচিৰ পৰীক্ষা। আপুনি যদি এছএছচি পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে তেতিয়াহ'লে আপোনাৰ বাবে এটা সুবৰ্ণ সুযোগ। আপুনি এতিয়াৰে পৰা অসমীয়া ভাষাটো লিখিব পাৰিব পৰীক্ষা। আপুনি যদি আপোনাৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাইছে তেতিয়াহ'লে এই খবৰ ভালদৰে চাওক। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীলৈ লৈ আহিছোঁ এটা ভাল খবৰ। ৰাতিপুৱাই ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ বাবে এয়া ভাল খবৰ। প্ৰথমবাৰলৈ অসমীয়াত অনুষ্ঠিত হ'ব এছএছচিৰ পৰীক্ষা। এছএছচি অনুষ্ঠিত কৰিব পৰীক্ষা অসমীয়া ভাষা। মাল্টিটাস্কিং নন টেকনিকেল 2022 বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হ'ব অসমীয়া ভাষা। 2022 চনৰ মাল্টিটাস্কিং নন টেকনিকেল পৰীক্ষাসমূহ অসমীয়া ভাষাত অনুষ্ঠিত হ'ব। অসমীয়াৰ লগতে 13টাকৈ আঞ্চলিক ভাষাত অনুষ্ঠিত হ'ব এই পৰীক্ষা। নিজৰ মাতৃভাষাতেই এতিয়া পৰীক্ষাৰ্থীয়ে পৰীক্ষা বহিব পাৰিব। লাখ লাখ অসমীয়া পৰীক্ষাৰ্থীয়ে লাভ কৰিব বিশেষ সুবিধা। আগতে যিসকলে হিন্দী আৰু ইংৰাজীৰ বাবে এই পৰীক্ষাৰ পৰা আঁতৰত আছিল তেওঁলোকৰ বাবে এয়া সুবৰ্ণ সুযোগ, এয়া এক ভাল খবৰ। সাধাৰণতে এই পৰীক্ষা যিহেতু অনুষ্ঠিত হৈছিল ইংৰাজী আৰু হিন্দী ভাষাত, কিন্তু এতিয়াৰে পৰা অসমীয়া ভাষাটো এই পৰীক্ষা অনুষ্ঠিত হ'ব। গতিকে অসমৰ লাখ লাখ যুৱক যুৱতীৰ বাবে এক সুবৰ্ণ সুযোগ। উৰ্দু, তামিল, মালায়ালম, তেলেগু, কানাড়া, অসমীয়া, বঙালী, গুজৰাটী, কংকণি, মণিপুৰী, মাৰাঠী, উৰিয়া ভাষাত অনুষ্ঠিত হ'ব এই পৰীক্ষা। মাল্টিটাস্কিং নন টেকনিকেল 2022 বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হ'ব অসমীয়া ভাষাত। অসমীয়াৰ লগতে 13টাকৈ আঞ্চলিক ভাষাত অনুষ্ঠিত হ'ব এই পৰীক্ষা। এছএছচিয়ে লৈছে এই ডাঙৰ সিদ্ধান্ত, যাৰ ফলত অসমৰ লাখ লাখ পৰীক্ষাৰ্থীৰ ভৱিষ্যত হয়তো স্বৰ্ণীল হ'ব। সাধাৰণতে এই পৰীক্ষা অনুষ্ঠিত হয় ইংৰাজী আৰু হিন্দী ভাষাত, কিন্তু এতিয়াৰে পৰা উৰ্দু, তামিল, মালায়ালম, তেলেগু, কানাড়া, অসমীয়া, বঙালী, গুজৰাটী, কংকণি, মণিপুৰী, মাৰাঠী আদি ভাষাত অনুষ্ঠিত হ'ব। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ বাবে এক ভাল খবৰ, এক ইতিবাচক খবৰ। প্ৰথমবাৰলৈ অসমীয়াত অনুষ্ঠিত হ'ব এছএছচিৰ পৰীক্ষা, আৰু ই অসমৰ বহু যুৱক যুৱতীক এক নতুন সন্ধান প্ৰদান কৰিব। অসমৰ লাখ লাখ শিক্ষিত যুৱক যুৱতীক এক নতুন পথৰ সূচনা হোৱাত সহায় কৰিব। মাতৃভাষাত যিসকলে অধ্যয়ন কৰিছিল, মাতৃভাষাত যিসকলে স্কুল কলেজত অধ্যয়ন কৰিছিল, বা যিসকলে মাতৃভাষাত অধিক বুৎপত্তি লাভ কৰিছে, তেওঁলোকৰ বাবে এয়া সুবৰ্ণ সুযোগ। কাৰণ এছএছচিয়ে এতিয়াৰ পৰা হিন্দী বা ইংৰাজীতেই নহয় 13টাকৈ অন্যান্য ভাষাত পৰীক্ষা অনুষ্ঠিত কৰিব। এই 13 ভাষাৰ ভিতৰত অসমীয়া অন্যতম।